ৰাষ্ট্ৰীয় ছ'চিয়েল মিডিয়া ছেনছেচন হৈ থকা চয়নিকা মাহীৰ ঘৰত এয়া ইয়াত বিভিন্ন বিভিন্ন শাক পাচলি আছে। सो गाइज मैं अपना देखो कि सैनिका माही की एवार्ड पाए थे। यू नेबाकस मीडिया एवार्ड एवार्ड तो ऊपरते अपना बहुत बहुत विभिन्न विभिन्न मेडल लिखा गोटे वाल धुनिया के मेडल सजा थे। जानू कि सयनिका सभा पंडित एगराकी सिंगर सो हेतु कारणे तेओ बहुत पुरस्कार पाए थे। सयनिका माहीक लग पाले आपनालोकेओ भाल पाबो, तेओ बहुत हाहिमुखिया छोवाली। প্ৰত্যেকেই মোক বিভিন্ন ফোন যোগেৰে হওক বা কোনোবাই আহিছে কোনোবাই মেছেজ দিছে, মানে সম্পূৰ্ণৰূপে মই অসমৰ ৰাইজৰ পৰা সম্পূৰ্ণ সহায় পাইছোঁ বুলি ক'ব বিচাৰোঁ। তেওঁলোকৰ আশীৰ্বাদ অবিহনে মই কেতিয়াও জীৱনত আগবাঢ়ি যাব নোৱাৰিম আৰু সেইখিনি আশীৰ্বাদ মই অসমৰ ৰাইজৰ পৰা পাবলৈ সৌভাগ্যৱান হৈছোঁ। আৰু আপুনি এদিনত আপোনাৰ শাক পাচলি কিমানকৈ বিক্ৰী? যিহেতু মই এতিয়া নতুনকৈ চলিছোঁ খুব এটা বেছি বিক্ৰী মানে কি হ'বহে, দিন ৱাইজ বৃদ্ধি হয় বস্তুবিলাক। কম কম পৰিমাণৰ এতিয়া পাচলি বিক্ৰী কৰিছোঁ আৰু অনাটোও মই কম কম পৰিমাণে আনিছোঁ, কাৰণ যিহেতু ঘৰত তেনেকৈ থোৱাৰ ব্যৱস্থাও নাই আৰু বেছিদিন থাকিলে পাচলিবিলাক গেলি যায়। সেইকাৰণে আচলতে কম কম পৰিমাণৰ আনিছোঁ, বিক্ৰীও সেইটো হিচাপত মানে বিক্ৰী যেনেকৈ ধৰণে হৈছে মই যেনেকৈ ভাবিছিলোঁ তেনেকৈ ধৰণে ৰাইজক সহায় পাইছিলোঁ। চৰকাৰী চাকৰি নকৰে আৰু চৰকাৰী চাকৰি নকৰিলে ঘৰখনত বিভিন্ন ধৰণৰ আৰ্থিক সমস্যাৰ সৃষ্টি হয়। আৰু মই যিহেতু কটন বিশ্ববিদ্যালয়ত পঢ়ি আছোঁ, কটন বিশ্ববিদ্যালয়ত পঢ়িবলৈ বহুত টকা পইচাৰ প্ৰয়োজন। মই স্নাতক কটন বিশ্ববিদ্যালয়তে পঢ়া, ভাবিলোঁ যিহেতু এইখিনি ক'ভিডৰ বন্ধৰ সময় চলি আছে মোৰ দেউতাক সহায়ো কৰা হ'ব, লগতে মোৰ সময়খিনিও সদব্যৱহাৰ হ'ব, সেইকাৰণে ভাবিলোঁ আৰ্থিক সহায়ৰ লগতে মই এই কামটো বাছি ল'ম। মই বহুত এটা বেছি ক'ব পৰা হোৱা নাই, মই এটাই ক'ব বিচাৰোঁ যে মানুহে সকলোৱে কাম কৰিব লাগে, কৰ্মৰ কোনো সৰুব নাথাকে। মানুহে কামৰে মানুহৰ পৰিচয়, কৰ্মই মানুহৰ ধৰ্ম। কৰ্ম কৰি যাওক আৰু সেইটো নাচাব যে কি কৰ্ম কৰিছে, কিমান ডাঙৰ বা কিমান সৰু, কৰ্ম কৰি যাওক, নিশ্চয় আপোনাৰ এদিন ভাল ফল পাব। যত্ন কৰিব তেতিয়া সদায় যত্ন পাব। ধন্যবাদ। সৈনিকা মাহীয়ে গান গায়, সেইটো কাৰণে সৈনিকা মাহীয়ে এটা গান আমাক গাই শুনাই দিব। শুনাই দিওঁ ন? ঠিক আছে, মই এতিয়া একটু ভাল লগা গীতৰ দুটা লাইন গাই দিছোঁ, হ'ব? অসমী আই রে ললিতা কলিতা মই তোলনি আজি, অসমীৰ সন্মান সদায় ৰাখিলে আৰুনো কম কি। অসমী আই রে ললিতা কলিতা মই তোলনি আজি, অসমীৰ সন্মান সদায় ৰাখিলে আৰুনো কম কি। এয়া চাওক গাইজ, এয়া সৈনিকা মাহীহঁতৰ ঘৰ। গাইজ আমি যে ইয়ালৈ আহিছোঁ, আমি গোটেই সম্পূৰ্ণ ক'ভিড প্ৰট'কল মানি আহিছোঁ। আৰু যিহেতু সৈনিকা মাহীহঁতৰ ঘৰ আমাৰ ঘৰটোৰ ওচৰত,
সেইটো কাৰণেহে আহিছোঁ। গাইজ আজিটো ভিডিঅ'টোৰ কাৰণে বস মানে লগ পাম মই এটা আনকা নতুন ভিডিঅ' চেনেল চাওঁ। বাই।